সেইদিনা ৰাতিটো উচুপি আছিল আৰু ৰাতিটোৰ লগত মই অন্ধকাৰবোৰে চানি ধৰাৰ পাছত খেপিয়ে আছিলোঁ পোহৰ দেখুৱাব পৰা এখন হাত লাহেকৈ মোৰ চকু পানী এটোপাল আঙুলিৰ আগত লৈ তাই কৈছিল ৰাতিপুৱাব হ'ল চোৱা আগবঢ়াই দিয়া তাইৰ হাতখন ধৰি সুধিছিলোঁ পাৰিবা জীৱনটোত এবাৰলৈ নিজৰ বাবে জীয়াব বিচাৰিছোঁ পাৰিম কিন্তু মোক ভাল পোৱা মানে এসোপা কষ্ট এসোপা যন্ত্ৰণা তুমি যাবা নিতো জীৱনটো দি দিছোঁ তোমাৰ নামত সামৰি ৰাখিম তোমাক তথাপিও মোৰ আচলতে নিজলৈ খুব ভয় লাগে মায়া কিয় কাষ চাপিলেই মানুহক কষ্ট দিবলৈ উঠি পৰি লাগো যে মই কিবা বিদ্ৰোহ নাজানো হয়তো হয় নহ'বও পাৰে আচলতে আমি সকলোৱে নিজৰ ওচৰতে কেতিয়াবা সাঁথৰ হৈ পৰোঁ হেৰা তোমাৰ কেতিয়াবা এনেকুৱা হয়নে এই ধৰা কোনো কাৰণ নোহোৱাকৈ তুমি হতাশ হৈছা নহয় বুলি নকওঁ কিন্তু মই আচলতে তেনে সময়ত নিজকে খুব ভাল পাবলৈ চেষ্টা কৰোঁ কিন্তু তোমাক দিব পৰাকৈ মোৰ আচলতে একোৱেই নাই উদং হৈ ৰৈছে বুকু কোনো মানুহেই কেতিয়াও শূন্য হৈ নাযায় তুমিতো নাজানা মোৰ ৰাতিবোৰ কিমান ভয়ংকৰ তুমিতো নাজানা মায়া যদি তুমি কোৱা এবাৰলৈ সুমথিৰা ৰঙীন সপোনবোৰ চকুৰ সন্মুখত শেষ হৈ যোৱা দেখোঁ প্ৰত্যেক নিশা আৰু মোৰ খুব ভয় লাগে তেতিয়া মায়া শুব নোৱাৰা অসহায় ৰাতি যেন নাযায় নোপোৱাই তেনে সময়খিনিত যদি সাৱটি ৰাখো তোমাক মায়া ইমান সহজ নহয় জীৱন কঠিনো নহয় দেখোন সপোনবোৰ বাস্তৱত খুবেই কষ্টকৰ শুন তোমাক ভাল পোৱা মানি কষ্ট বুলি মানি লৈছোঁ ইতিমধ্যে মই আহা কি কম তোমাক একোৱেই নালাগে ক'ব হাউলি নপৰাকৈ স্থিৰ কৰি ৰাখিম তোমাক আজীৱন এতিয়া হাতখন মেলি দিওঁ তাইৰ হাতখন কাষতেই পাওঁ নকৈ ৰঙীন হ'বলৈ বিচাৰিছোঁ বুলি কওঁতেই হঠাৎ কপালত তাই আহি পিহি দিলে এমুঠি চেৰি ফুলৰ গুলপীয়া শীতত ঠেৰেঙা লগা মোৰ হাতখন চেপি তাই মোক কয় তাই থকাৰ কথা সকলোবোৰ ঠিক কৰি দিয়াৰ কথা তাইৰ হাতখন খামুচি ধৰি এতিয়া মই তাইক কওঁ হে মায়া এদিন গছ হৈ যি উঠিম শিপা হৈ খামুচি থাকিবা সৰহ ভাল পোৱা এতিয়া তোমাৰ বাবে যি থাকোঁ সপোনৰ সেন্দুৰীয়া বাটটোত এতিয়া মই তোমাকে দেখোঁ